এজাক ভেড়ার আচরিত কাণ্ড। হঠাৎ কি হল ভেড়াজাকৰ? এটার পিছত এটাই লাইন পাতিছে, ঘূৰণীয়া হৈ ঘূৰিছে ভেড়াজাক। এই অদ্ভুত দৃশ্য চীনৰ। চীনৰ এখন ফাৰ্মত এজাক ভেড়াই আচৰিত ধৰণে আচৰণ কৰিছে। এদিন নহয়, দুদিন নহয়, সম্পূৰ্ণ বাৰ দিন খন্তেকো বিৰতি নোলোৱাকৈ এনেদৰে ঘূৰি ফুৰিছে ভেড়াজাক। এটা গোলাকাৰ বৃত্তৰ দৰে ঘূৰিছে ভেড়াজাক। কিয় এনে আচৰণ কৰিছে এই ভেড়াজাকে? এনে কি কাৰণ যাৰ বাবে সম্পূৰ্ণ বাৰ দিন গোলাকাৰ বৃত্তৰ দৰে ঘূৰি ফুৰিছে ভেড়াকেইটা? উক্ত ভিডিঅ'ৰ পিছত বিশ্বজুৰি কৌতূহল বৃদ্ধি পাইছে। চীনত দেখিবলৈ পোৱা এই ভিডিঅ'ই সৃষ্টি কৰিছে এতিয়া চাঞ্চল্যৰ। এখন ফাৰ্মত থকা 34টা ভেড়াৰ 13টাই প্ৰথমে এই আচৰণ কৰিছিল আৰু পৰৱৰ্তী সময়ত ফাৰ্মখনৰ গোটেইকেইটা ভেড়াই তেনে আচৰণ কৰিবলৈ লয়। 4 নৱেম্বৰৰ পৰা ভেড়াকেইটাই সেই একেই স্থানত 12 দিন ধৰি ঘূৰি থকা দেখিবলৈ পোৱা গৈছে। উল্লেখ্য যে এই দিনকেইটাত ভেড়াকেইটাই খোৱা বোৱা কৰিছে নে নাই সেই কথা জানিব পৰা নাই। মূলতঃ ইয়াৰ বিজ্ঞানসন্মত কাৰণ যে এক ৰোগ বুলি চিকিৎসকে বা বিজ্ঞানে ধাৰণা কৰিছে। লিষ্টেৰিয়াচিছ নামৰ এক বেক্টেৰিয়া ডিজিজৰ বাবে এনেধৰণৰ আচৰণ কৰিছে বুলি বহুতেই সন্দেহ কৰিছে।